Namaskar, Piotr Hawk, the Prime Solo Hokoloke, Swagadam Jonaiso, my part of Piotr Hawk, Azir Bihoi, COVID-19, Covidor, He, Bivihika, Dinbur, Monopoly, Garnum, Hiorizai. আমি সকলোৱে আমাৰ পৰিচিত নতুবা আমাৰ পৰিয়ালৰ লোকক সেই দিনবোৰত ডেল্টা ওয়েভত হেৰুৱাইছিল বা তাৰ পূৰ্বৰ যেটো ওয়েভ আহিছিল তেতিয়াও হেৰুৱাইছিল পুনৰ কোভিডে হিৰুনাম দখল কৰিছে এবাৰ SARS-CoV-2 যেটো হেহতিয়া সাব ভেৰিয়েন্ট JN.1 বা JN.1 সেই সাব ভেৰিয়েন্টটো চিন্তাৰ কাৰণ হৈ পৰিছে আৰু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰলৈ সতৰ্ক বাণী জাৰি কৰিছে বিশেষ বিভিন্ন পৰামৰ্শ আগবঢ়াইছে বৃদ্ধ লোকসকলক ৰাজহুৱা স্থান পৰিধান কৰা পৰিহাৰ কৰা মাস্ক পৰিধান কৰা ইত্যাদি ইত্যাদি সতৰ্ক বাণীসমূহ আগবঢ়াইছে এই সময়ত কিন্তু প্ৰশ্ন বহুকেইটা উদয় হৈছে যিবোৰ পৰিসংখ্যা এই পৰিসংখ্যাবোৰ স্ক্ৰীনত গ্ৰাফিক্সৰ যোগেদি দৰ্শকসকলে দেখিবলৈ পাব প্ৰায় 3000 লোক ইতিমধ্যে কোভিড-19ত আক্ৰান্ত হৈছে মৃতকৰ সংখ্যা যোৱা দুসপ্তাহত ফুললৈ অতিক্ৰম কৰিছে আৰু যিসকল আক্ৰান্ত হোৱা লোক সৰ্বাধিক লোক কেৰালাত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু JN.1 যেটো নতুন হেহতিয়া সাব ভেৰিয়েন্ট এই সাব ভেৰিয়েন্টত আক্ৰান্ত হোৱা লোকৰ সংখ্যা হেহতিয়াকৈ 22 জনলৈ বৃদ্ধি পাইছে আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয় ইতিমধ্যে স্পষ্ট কৰি দিছে যিসকল লোক JN.1 ত আক্ৰান্ত হৈছে তেওঁলোকৰ সিম্পটমছ মাইল্ড সংকিত হোৱাৰ কোনো কাৰণ নাই আৰু ঘৰতে থাকি সকলোৰে ভাল হৈছে তেওঁলোকৰ সেই ৰোগ ভাল হৈছে অৰ্থাৎ হোম আইসোলেশনতে তেওঁলোকৰ ৰোগ প্ৰতিকাৰ হৈছে আমাৰ প্ৰিয় দৰ্শক বিতিগ্ৰস্ত কৰাৰ কোনো উদ্দেশ্য নাই আজি 2023 চনৰ ডিসেম্বৰ মাহত আমি এক এনে পৰিস্থিতিত আছো আমি সকলো কথা জানো আমি জুজিলো 3 বছৰ জুজিলো কোভিড-19ৰ হৈতে সেই সময়ত কিন্তু আমি একো কথাই নাজানিছিলো আমি কি বিশেষজ্ঞসকলে নাজানিছিলে চৰকাৰে নাজানিছিলে যিবোৰ পদক্ষেপ লোৱা হৈছিল সকলবোৰ পদক্ষেপ হিট এণ্ড ট্ৰায়াল মেথডৰ পদক্ষেপ আছিল কিন্তু আজিৰ তাৰিখত আমি ভাইৰাছটোৰ বিষয়ে জানো ভ্যাকচিন আমাৰ হাতত আছে আৰু যেটো ৰোগ এই ৰোগটোৰ বিষয়ে আমি অৱগত আৰু এইবাৰ যেহেতু নতুন এটা সাব ভেৰিয়েন্ট আহিছে আপোনালোকক অৱগত কৰা উদ্দেশ্যৰে আমি এই আলোচনা অনুষ্ঠিত কৰিছো আমাৰ হৈতে এডল বিশেষজ্ঞ আজি সংযুক্ত হৈছে চিকিৎসক সংযুক্ত হৈছে মই প্ৰথমতে চিনাকি কৰাই দিম ডক্টৰ প্ৰণীতা শইকীয়া স্টুডিওত উপস্থিত আছে চিফ কনসালটেন্ট মাইক্ৰোবায়োলজিষ্ট GNRC ডক্টৰ ৰশ্মিস্নাতা বৰ্মন আমাৰ হৈতে উপস্থিত আছে এসোসিয়েট প্ৰফেসৰ মাইক্ৰোবায়োলজিষ্ট B. Borooah Cancer Institute. Dr. Manos Jyoti Hoike amar hoite সংযুক্ত হৈ আছে assistant professor pulmonologist Guwahati Medical College Hospital. কিছু সময়ৰ পিছত স্টুডিওত আমাৰ হৈতে সংযুক্ত হ'ব ডক্টৰ ৰূপম চৌধুৰী ডায়াবেটলজিষ্ট ডাউনটাউন ক্লিনিক আৰু ধুবুৰীৰ পৰা আমাৰ হৈতে সংযুক্ত হৈ আছে ডক্টৰ ডিনা ৰাজা হেড অফ দি ডিপাৰ্টমেণ্ট প্ৰফেসৰ ডক্টৰ ডিনা ৰাজা মাইক্ৰোবায়োলজি ডিপাৰ্টমেণ্ট ধুবুৰী মেডিকেল কলেজ সকলোকে স্বাগতম জনাইছো মই পুনৰবাৰ আৰম্ভ কৰিম প্ৰণীতা শইকীয়া ডক্টৰ প্ৰণীতা শইকীয়া আপোনাৰ পৰা আপোনাৰ বিশ্লেষণ কেনেকুৱা JN.1 ৰ সন্দৰ্ভত ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে যি বাৰ্তা প্ৰদান কৰিছে ৰাইজক সেই বাৰ্তাৰ বিষয়ে আমি জনাইছো সকলোলৈ মোৰ নমস্কাৰ গ্ৰহণ কৰিব আৰু অশেষ ধন্যবাদ ইয়ালৈকে মাতি অনা বাবে প্ৰথমতে হ'ল আমি ঠিক কোভিড-19 এই 19 ডিসেম্বৰ মাহত আসলতে আৰম্ভ হৈছিল আজি আমি 3 বছৰ পিছত আকৌ এই ডিসেম্বৰ মাহত গুট খাইছো আৰু ইয়াৰ মাজতে আমি দেখি আহিছো যে লাস্ট কেইমাহমান আমি কিন্তু ডায়াগনোসিস কৰা নাই কোভিড কেইমাহমান আমি ডায়াগনোসিস কৰা নাই আমাৰ হস্পিটেলত আৰু কটুৱে হোৱা নাছিল তো এতিয়া নতুনকৈ আকৌ আহিছে ইয়াতে আমাৰ আপুনি কৈছে যে ভিটিগ্ৰস্ত হ'ব নালাগে এক্স্যাক্টলি হেই কথাটো ভিটিগ্ৰস্ত হ'ব নালাগে অল ইতিমধ্যে আসলে এই ভেৰিয়েন্ট বিলাকে ৰূপ বদলি কৰি কৰি এতিয়া কিন্তু সিম্পটমস বিলাক খুব মাইল্ড তাতেও কিন্তু ডেথ ৰেটও আছে নোহোৱা নহয় আৰু এটো আসলে কোভিড গুটে কোভিড-19 এই ভাইৰাছটোৱে বৰ মাৰাত্মক বুলি মই এটো কাৰণে কৈছো যে প্ৰেডিক্ট কৰিব নোৱাৰি আমি ভাবি আছো যে অকল লাঙত হৈছে কিন্তু আপোনালোকে এইখিনি সময়ত লক্ষ্য কৰিলে যে পোষ্ট কোভিড সময়খিনিত কিমান লোক মানে হাৰ্ট এটেকত মানে ঢুকালে সেই বিষয়টোলৈ আহিম পোষ্ট কোভিড সিচুৱেচনলৈ আহিম সেই সময়ত এটা বিশ্লেষণ আগ্ৰহ হৈছিল মিউটেশন হৈ যিবোৰ নতুন প্ৰকাৰ বা উপপ্ৰকাৰ আমি পাম সেইবোৰৰ প্ৰকোপ পূৰ্বৰ প্ৰকাৰতকৈ কম হ'ব কিন্তু দেখা পোৱা গৈছে আপুনি কৈছে প্ৰেডিক্ট কৰিব নোৱাৰি যেটো নতুন মিউটেশনৰ পিছত যেটো নতুন সাব ভেৰিয়েন্ট পোৱা যায় হেতু আমি হেতুৰ যেটো প্ৰকোপ বা যেটো পাৱাৰ হে পাৱাৰটো প্ৰেডিক্ট কৰিব পৰা না যায় মই আপোনাৰ ওচৰলৈ পুনৰ আহিম ডক্টৰ ৰশ্মিস্নাতা বৰ্মন আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি কেনেদৰে বিশ্লেষণ কৰে এই কথাটো বিশ্লেষণ মই কৰিবলৈ গ'লে আমি প্ৰথমতে ভাইৰাছৰ ডাইনামিক্সটো বুজি পাব লাগিব আমি জানো যে কোভিড-19 টো এটা আরএনএ ভাইৰাছ আৰু ইয়াৰ প্ৰতিটো লক্ষণে হৈছে মিউটেট কৰা বিভিন্ন ধৰণৰ মিউটেশন আমাৰ এবাৰ যেতিয়া আমাৰ কোভিড-19 pandemic আৰম্ভ হ'ল যেতিয়া ভাইৰাছটো আমাৰ মাজত আহি গ'ল বা এটা হিউম্যান পপুলেশনৰ মাজত আহি গ'ল ই সদায় আছিলে আৰু বিভিন্ন ধৰণে মিউটেশন ইয়াৰ হৈ আছিলে কিছুমান মিউটেশন হয় মিউটেশন অফ ইন্টাৰেস্ট কিছুমান হয় মিউটেশন অফ কনসাৰ্ন তেনেকে WHO তাক ক্লাসিফাই কৰে আৰু এইয়াত আমি জানিব লাগে যে এই মিউটেশন বিলাক ধৰক যেতিয়া স্পাইক প্ৰোটিনত কেবাটাও মিউটেশন হোৱাৰ ফলত আমি এতিয়া কাৰেন্ট জুনটো আমাৰ এতিয়া JN.1 আমি পাইছো হেতু আপোনাৰ ওমিক্ৰনৰ এটা সাব ভেৰিয়েন্ট জুনটো নামাকৰণ কৰা হৈছে JN.1 তেনেকে তাৰে মাজত বহুত এনেকুৱা মানে ক্লেড বহুত ধৰণে আমি হেনুকা হৈ আছিল আৰু এইখিনি বৈজ্ঞানিক সকলে বা মনিটৰিং এজেন্সিজ বা আমাৰ IDSPA হক NCDCA হক তেওলুকে ৰেগুলাৰ যেতিয়া তেওলুকৰ এটা মানে সাৰ্ভে সাৰ্ভিলেন্স চলি থাকে আৰু তাৰে মাজত যেতিয়া আমি গম পালো যে ট্রান্সমিসিবিলিটি এটা এই যে মিউটেশন খিনি হল ইয়াক আকোয়া গৈছে যে ই সহজে ট্রান্সমিট হৈছে সংক্রমণ খুব মানে সহজে হৈছে বেছিকে হৈছে হে কারণে কেস বাঢ়িছে তাৰ উপৰি নেক্সট আহিব আপোনাৰ ইমিউনিটি এটু কথাও মানে বৈজ্ঞানিক সকলে কৈছে যে ইমিউন ইভেশন বুলি কয় তাৰ মানে এই মিউটেশনৰ ফলত আমি ইয়াতে মই কাকু মানে আমি ভয় খাব নালাগে জুনটো কাৰণ অফিশিয়াল WHO statement অপৰা আমি এটু গম পাইছো যে জি ভ্যাকসিন আমি লইছো বা বুস্টাৰ লইছো তাৰে পৰা আমি এতিয়া সুৰক্ষা মানে আমি প্ৰটেকচন পাম ইমিউনিটি পাম কিন্তু ইমিউন ইভেশন এই মিউটেন্ট ভেৰিয়েন্ট বিলাকে মানে আমাৰ হে এন্টিবডিৰ পৰা হাত হাৰিও যাব পাৰে গতিকে হেনুকা ধৰণৰ কথা কিছুমান আগলৈ আমি গম পাম এতিয়া আৰম্ভণিত আমি কিছু আৰু ডেটা আহিব হেতু এটা কথা আহিব আৰু এটা খবৰ আহিছে ডক্টৰ বৰ্মন আৰু এটা খবৰ আহিছে ভাৰত বায়োটেকো ইতিমধ্যে হে স্যাম্পলবোৰ দিয়া হৈছে যি সকল আক্ৰান্ত লোক আৰু তেওঁলোকক দায়িত্ব দিয়া হৈছে ইউনিভার্সাল তা ভ্যাকসিন উলিয়াবলৈ যদি হে ইউনিভার্সাল ভ্যাকসিন উলিয়াবলৈ তেওঁলোকক দায়িত্ব দিয়াই হৈছে বিগত সময়ত যিবোৰ ভ্যাকসিন আমি ব্যৱহাৰ কৰিলো হেবোৰ ফলপ্ৰসূ নহয় নি কেনেবোৰ প্ৰশ্ন উত্থাপন হয় মই যাম আপোনাৰ ওচৰলৈ যাম ফলপ্ৰসূ আপুনি ক'লে এই যি নতুন ভেৰিয়েন্ট সাব ভেৰিয়েন্টটো JN.1 এই সাব ভেৰিয়েন্টটো আমাৰ শৰীৰৰ যি ৰোগ প্ৰতিৰোধ ক্ষমতা সেই ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদি আমাক ৰোগীয়া কৰিব পাৰে নহয় জানো আমাৰ যি ইমিউন সিস্টেম সেই ইমিউন সিস্টেমটো পাৰ কৰি আমাক ৰোগীয়া কৰিব পাৰে প্ৰথম কথা আৰু ভ্যাকসিন যি লৈছে তেওঁক আক্ৰান্ত কৰিব পাৰে এতিয়া আমাৰ অফিশিয়াল WHO statementor মতে current vaccine is protective আমি কোনো ধৰণৰ এই জুনটো আমি ভ্যাকসিন লৈছো ই আমাক প্ৰটেকশন দিব বুলি তেওলুকৰ স্টেটমেন্ট আছে এটো অফিশিয়াল স্টেটমেন্ট আছে কিন্তু কথাটো আমি ৰেশনালি যদি এনে ভাবিবলৈ যাও ডেফিনেটলি বেসড অন কাৰেন্ট ডেটা মানে যিখিনি আমাৰ সিকুয়েন্সিং অৰ পৰা ডেটা আহিব বা যিখিনি আমাৰ জেনেকে আপুনি কলে নতুন ভ্যাকসিন এটা ভৱিষ্যতত প্ৰয়োজন হ'ব পাৰে মই ডক্টৰ মানজুতি হয়কি আপোনাৰ ওচৰলৈ আহিছো আপুনি কেনেদৰে বিশ্লেষণ কৰে আমি পুনতে কৈছো ভিত্তিগ্ৰস্ত আমি কৰিব বিচাৰনে সজাগ কৰিব বিচাৰিছো ৰাইজক যাতে এনে ধৰণৰ এটা যদি পৰিস্থিতি যদি সৃষ্টিও হয় বিগত সময় যি ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছিল আমি হাজু থাকিব পাৰো এটা প্ৰথম ক'ব লাগিব JN.1 জন্তু ভেৰিয়েন্ট আহিছে এই ভেৰিয়েন্টৰ ভাল কথা কি ইয়াৰ ভায়োলেন্সটো কম যিমানখিনি পেশেন্ট এতিয়ালৈকে যদিও নাম্বাৰ অফ কেস বহুত বাঢ়িছে জানুৱাৰী 6 পৰা যদি সাডেনলি জন্তু স্পাইক হৈছে তথাপিও এই কেসখিনি ভিতৰত যিটো ডাটা আছে যে 92.8% গোটেখিনি মানুহে আপোনাৰ ঘৰতে ট্ৰিটমেন্ট কৰিব পৰা হৈছে গতিকে হেতু ফলৰ পৰা আমি ভাল খবৰ বুলি ল'ব লাগিব যে মেজৰিটি মানুহে আপোনাৰ ঘৰতে ট্ৰিটমেন্ট ল'ব পাৰিব আৰু সেকেন্ড বস্তুটো যোনটো অলৰেডি ক'লে বাইদেউ যে সিকুয়েন্সিং যোনটো কৈছে অলৰেডি আমাৰ জিমান স্যাম্পল পঠাও পাৰি হিমান পঠাবো দিছে যাতে হোল জিনোম সিকুয়েন্স কোনটো কয় নতুন ভেৰিয়েন্টৰ যদি হোল সিকুয়েন্সটো হৈ যায় তেতিয়া আমি এই আমাৰ পুৰণা যোনটো আমি ভ্যাকসিন ইউজ কৰি আছো হে ভ্যাকসিনৰ কিমান ফলপ্ৰসূ হ'ব বা আমাক নতুন ভ্যাকসিন লাগিব নেকি হেতু আমি উইথ টাইম হে হোল জিনোম সিকুয়েন্সৰ পাছতে গম পাম সিকুয়েন্সিংৰ পাছতে গম পাম কিন্তু এতিয়া দেখা পোৱা গল ভ্যাকসিনৰ ক্ষেত্ৰত যেটো বুস্টাৰ ডোজ আহিছিল এই বুস্টাৰ ডোজটো মানুহক দিয়াৰ ক্ষেত্ৰত কিন্তু চৰকাৰে খুব বেছি কইবা সক্ৰিয়ভাৱে পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহল গতিকে তেনে ক্ষেত্ৰত পৰৱৰ্তী সময়ত যদি আকৌ নতুন ভ্যাকসিন আহে হেতু সকলোৱে লোৱাটো বাধ্যতামূলক হয় নে নহয় অৰ্থাৎ যিসকল ৰাইজ আমি যিসকল বিভিন্ন সময় দৰ্শকতে কথা পাতো তেওঁলোকৰ হাতত এখন ক্লিয়াৰ পিকচাৰ নাই এই মুহূৰ্তত মই আহিম আপোনালোকৰ ওচৰলৈ মই ডক্টৰ দিনা ৰাজা আপোনাৰ ওচৰলৈ যাব বিচাৰিছো আপুনি হে নতুন যি এক সংকা আমাৰ সন্মুখত দেখা দিছে চিন্তাৰ কাৰণ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু হস্তম হৈছে ৰাজ্য চৰকাৰৰ সৈতে বিভিন্ন সময়ত বৈঠকত মিলিত হৈছে চিকিৎসালয়সমূহক প্ৰতি 3 মাহৰ মূৰে মূৰে মক ড্ৰিল কৰিবলৈ কৈছে vaccine, universal vaccine প্ৰস্তুত কৰাৰ দায়িত্ব দিয়া হৈছে এটা প্ৰতিষ্ঠানৰ গতিকে এইবোৰ গুটেই কথাবোৰ আমি সংকিত হোৱাৰ কাৰণ হয় বুলি ভাবেনে নে আমি সুৰক্ষিত বুলি আপুনি ভাবে ডক্টৰ দিনা ৰাজা নমস্কাৰ এতিয়া yes নমস্কাৰ আমি এতিয়া তাৰমানে আমি সহায়ক আমি এতিয়া we have to be ready ami ta ready hobo lagibo tara panic or situation aha nai panic koribo na lage eta ami bhabu je just ami government or amar guidelines kane ami roi thakibo lagibo karon eta sobe data kane ami roi asu eta sobe eta government ba health agencies bure so they are keeping a very good alert on everything so ekane ami panic hobo na lage aru we wait for the guidelines etia jitu notun sub variant ahise he sub variant to kiman honkar karon hobo pare karon sub variant tur bikhoye ami ba bisheshoggo hokole ba chikitsok hokole khub beshi koi na jane sequencing hoar pisot ji amar hatot report ahibo he report ot ami aru kotha janibo parim vaccine or proyojon hobo na nai janibo parim gotike he notun sub variant to jitu hirunam dokhol korise headlines grab korise ei sub variant tut apuni kene dore bislehon kore ki buli bhabe apuni dr dina raja ei sub variant to moi bhabu aru mur agor speaker like koise je iman ta mane immune evasion to hoy immune evasion koribo pare ebek study hoy ase ekana ami iman chinta korbole dorkar nai ami khali ready hoy thakibo laibo government or directions or kane jete mo bhabu aru jitu koise eta variant of interest hoy ase eta not variant of concern variant of interest etu kane kwa hoise the transmissibility to bahut besi kintu ami etwe watch out koribo lebo je hospitalization kiman hoy ase mortality kiman hoy ase etia aru jitu diagnosis hoy ase tar besi jitu ta mane amar usual signs and symptoms like cough fever diarrhea বা weakness irritability tar অলপ মানে কি বেলেগ সিম্পটমস আইছে নেকি হয় বৈ আছে না নাই এইবোৰ আৰু তা কিমান মানে কি সিৰিয়াস হৈছে হয় মই ডক্টৰ দিনা ৰাজা পুনৰ চলে আহিম হয় চাব লাগিব মই দিনা ৰাজা ডক্টৰ দিনা ৰাজা পুনৰ চলে আহিম এতিয়া পৰিলক্ষিত হৈছে যি সকল লোক চিকিৎসালয়ত ভৰ্তি হৈছে তেওঁলোক অন্য ৰোগৰ কাৰণে চিকিৎসালয়ত ভৰ্তি হৈছিল আৰু অন্য ৰোগৰ চিকিৎসা চলাই থকাৰ প্ৰক্ৰিয়াত কোভিড-19 ৰ পৰীক্ষা কৰোতে তেওঁলোকৰ শৰীৰত কোভিড-19 ৰ অৱস্থিতি পোৱা গৈছে গতিকে ইমিডিয়েট কজ অফ ডেথ কোভিড-19 বা কৰোনা ভাইৰাছ নহবও পাৰে মই ডক্টৰ প্ৰণীতা হয়কে আপোনাৰ ওচৰলৈ আহিছিল আপোনাক মই ৰখাইছিল আপুনি পোষ্ট কোভিড সিচুৱেচনৰ বিষয়ে কিছু ব্যাখ্যা গ্ৰহ বিচাৰিছিল বিভিন্ন সময়ত जी हकल कोविड रोगत आक्रांत হৈছিল তাৰ পিছত তেওঁলোকৰ শৰীৰত কিছু কমপ্লিকেশনস কিন্তু দেখা পোৱা গৈছে গতিকে আপোনালোকেও সগৈ পাইছে গতিকে কেনে কৈছে মানে কোভিড যত যি হকল আক্রান্ত হৈছে দুটা কথা আমি দেখিবলৈ পাইছিলো আক্রান্ত হোৱা হকলৰ তেনেকুৱা কমপ্লিকেশনস আৰু বহুতে কো বিচাৰে ভ্যাকচিন লোৱাৰ পিছত তেনে ধৰণৰ এক পৰিস্থিতি তেওঁলোকে সন্মুখীন হৈছে আপুনি কেনে দৰে চাই এটো বৰ জটিল কথাটো এটা হল কি এতিয়া মই যদি কবলে যাও আগতে যেনেকুৱাকে সিম্পটমস বিলাক আছিলে আৰু এতিয়া যে JN.1 ৰ সিম্পটমস বিলাক আগতকে কম বুলিও কয় আৰু মাইল্ড আৰু লগতে কিন্তু এটা হেৰি অকল যে ফিভাৰ বা কফ বা মানে আমাৰ যেটো জেনাৰেল ফ্লু তেনেকুৱা আৰু আপুনি কৈছে যে বেলেগ বেলেগ কাৰণত গৈ পলে এটো ডায়াগনোসিস হৈছে এতিয়া মই আগতেও কৈছে যে প্ৰেডিক্ট কৰিবলৈ বৰ দিগদাৰ কাৰণ কি অৰ্গানছ বিলাক কেনেকৈ ইনভলভ হৈছিল আৰু লাস্ট যেটা অমিক্ৰমৰ সময়ত ডেল্টাৰ সময়ত আসলতে লাঙত আটাইতকৈ বেছি ব্ৰেথলেছনেস বা যিখিনি সিম্পটমস আছিলে কিন্তু পোস্ট কোভিড সময়ত আমি যেটো দেখিছিল যে মানুহৰ উইকনেস কিছুমান যথেষ্ট মানুহৰ উইকনেস তাৰ পিছতে হাৰ্টৰ প্ৰবলেম বহুত মানে দেখা গৈছিল আৰু কাৰণটো আমি যদিও নাজানো কিন্তু ইয়াং এডাল্টৰ হাৰ্ট এটেক এবোৰ কিন্তু বহুত বেছি হল পোস্ট কোভিড সময়ত যথেষ্ট মানে মানুহ আক্ৰান্ত হৈছিল আৰু জিবিলাকে কোভিডত আক্ৰান্ত হৈছিল তেখেতসকলৰ মানে দেখা গৈছিলে গতিকে লাঙৰো যেটো পৰিস্থিতিটো বহুত সময়ত তা মানে বেয়া হৈ থাকিলে আৰু লগতে উইকনেস বা তেনুকা বিলাক বহুতৰে হল এটো ডিজিজৰ কাৰণেও কিছুমানে কয় আৰু যদিও বহুতে ভাবে কি ভ্যাকসিনৰ কাৰণেও হৈছে এতিয়া ভ্যাকসিন মানে তো ভ্যাকসিন লোৱা মানে কি এটা সাব ক্লিনিক্যাল এটা ইনফেকশন এটা আমাৰ বডিত দিবলে লাগে যাতে আমি immunity to power karane tat jodi tenuka ke kiba complications hoise ba sequel mane vaccine or karane hetu direct के कोबले दिगदार कारण के हेतु स्टडी लागिबो किंतु मुखे मुखे किंतु बहुत खिनि मानुहे किंतु मुखे मुखे माने आहिसिले जे वैक्सीनर पिसत वीकनेस टु बेसी होइसे बा वैक्सीनर पिसत एतु मानसिकता तो साइकोलॉजिकल होबो पारे साइकोलॉजिकल मानसिकता তৰ কাৰণে होबो पारे मानसिकता साइकोलॉजिकल होबो पारे बा কোইনসিডেন্স হ'ব পাৰে যিজন ব্যক্তি কোভিডত আক্ৰান্ত হ'ল তেওঁৰ হাৰ্ট অ্যাটাক হ'ল গতিকে আমাৰ হাতত তথ্য লাগিব আৰু আমাৰ হাতত গৱেষণাৰ যি প্ৰতিবেদন সমূহ লাগিব মোৰ কথা জনকৈ সংযুক্ত হৈছে ষ্টুডিঅ'ত ডক্টৰ ৰূপম চৌধুৰী স্বাগতম জনাইছো আমি কথা পাতি আছিলোঁ JN.1 ৰ সকলোৰ পৰা প্ৰাথমিক যি মন্তব্য এই মন্তব্য গ্ৰহণ কৰিছিল আপোনাৰ পৰা লম JN.1 এ শিৰোনাম দখল কৰিছে নতুন সাব ভেৰিয়েন্ট কোভিডৰ SARS-CoV-2 আৰু 21 নে 22 জনৰ শৰীৰত JN.1 or obesity ভাৰতবৰ্ষত গম পোৱা গৈছে সমান্তৰাল কিন্তু আজিৰ তাৰিখত ভাৰতবৰ্ষত 3000 এক্টিভ কেसेस আৰু 16 জন লোকৰ মৃত্যু হৈছে গতিকে আপুনি কেনে দৰে চাই সেই বিভীষিকাৰ দিনবোৰ আকৌ ঘূৰি আহিব নেকি হয় সব কে জিটু দুটা আমাৰ ইয়াৰ আমি পাস কৰিলো কোভিডৰ সেই টাইমত যেনেকুৱা কমপ্লিকেশনছ আহিছিলে স্পেসিফিকেলি মই ডায়াবেটলজিষ্ট হয় ডায়াবেটিস পেশেন্ট সকলৰ মাজত এটো बहुत पेशेंट प्राण हेराइसे बहुत धर कार्डियोवास्कुलर प्रॉब्लम आरो बाकीखिनि कम्प्लिकेशन तो थाके ऑलरेडी डायबिटिक पेशेंट आरो आमी जानु जे तें हकलर इम्युनिटी टु डाउन तो बेसिकली तें लोक आक्रांत करे ए आपनार जेतु भाइरास हक बा एनी इन्फेक्शनस बैक्टीरियल इन्फेक्शन हलो तें लोक जार इम्युनिटी कम आसे तात बेसी तो एबार इटा इट्स वेरी अर्ली ते को बोले आमी अमंगस मोर पेशेंट टु पुआ नाइ आरो गुवाहाटी जिखिनि दुएटा केस आहिसे इटियो confirm no hoy jekhini mor knowledge ase so GMCH or superintendent te deny korise so poroborti time ot aro kenukwa rup loi etu kobole bahut digdar eta very early but it is a diabetes thoka patient hokole ba immunocompromised jekhini patient ba CKD kidney problem ase kabar heart problem ase to apnaloke bahut etia careful hobo laibo prevention jikini agote amak dhor government o koisile ba guidelines asile kini ami follow kora to usit itia almost festive season etu homoyot dhor ei gote prokrito cyclic hoi thakibo ni punor december ot punor he hokol luke ji hokol luk already onno rogot akranto he hokol habodhan proti tu internet hobo laibo ni so viral infection bilag inquiry hoy so ami flu jitu ase common flu every year strain bilag change hoy dhorok ami vaccine loleu ami every year notun notun vaccine lobo laibo so this is also a virus it muted hoye thakibo but ami prostut hobo laibo jate we become more immune aru ami bitor pora strong hobo bitor pora strong hobo laibo moi ha ha sure hoy তেনেকে তেওঁ কলে ফ্লু ভ্যাকসিনৰ কথাটো উলুৱা কাৰণে বহুত ভাল পালো মই কাৰণ ফ্লু ভ্যাকসিনটো এতিয়া লবলৈ কৈছে তা মানে যিখিনি আমাৰ এল্ডাৰলি জেনেকে 65 ইয়াৰ্স অৰ বা কে ওপৰৰ লোকখিনি আৰু আমাৰ লৰাছলিখিনি আমি ফ্লু ভ্যাকসিন বছৰিকে দিও আৰু এতিয়া যেতিয়া আমাৰ কোভিড পেন্ডেমিক মানে কোভিডৰ ইনফেকশন বাঢ়িছে ফ্লু ভ্যাকসিনটো আমি যদি এইখিনি লোকক দি থওঁ তেতিয়া কাৰণ অকল কোভিডেই নহয় এতিয়া আপোনাৰ লগত জেনাৰেল এনেকুৱা বাকি ৰেসপিৰেটৰী ইনফেকশন হ'ব কেবাটাও ৰেসপিৰেটৰী ভাইৰেল ষ্ট্ৰেইন এতিয়া হৈ আছে হোৰ লৰাছলিৰ কাস অৰ্ডি জৰ প্ৰতিকৰ ঘৰে ঘৰে হৈছে গতিকে হেতু এটা প্ৰটেক্টিভ মেজাৰ এটু লৈ থলে বেয়া নহয় হেতু আমি এডভাইস কৰিব পাৰো হেতু ফ্লু ভ্যাকসিনটো লৈ থব লাগে কিন্তু কৰোনাৰ গটে পৰিস্থিতিটো পৃথক আছিল মই পুনৰ কৈছো আজি তাৰিখত 3 বছৰৰ পিছত আমি সকলোৱে কৰোনা কি এই কৰোনাৰ হৈতে কেনেকৈ যুজিব লাগে জানো যিখিনি মিস ইনফৰমেশন তেতিয়া স্প্ৰেড হৈছিল তেতিয়া বিয়পিছিল সেই সমূহ অৰ পৰা আমি পৰিত্ৰাণ পাইছো আমি জানো উদাহৰণ স্বৰূপে কাগজৰ পৰা বিয়পে ইত্যাদি বহু কথা ওলাইছিল গতিকে বহুখিনি কথা আমি জানো ইয়াৰ প্ৰতিকাৰ কেনেকৈ ল'ব লাগে আমি জানো কিন্তু নতুনকৈ সাব ভেৰিয়েন্ট যেটো ওলাইছে হেতু চিন্তাৰ কাৰণ হৈছে কেৱল ভাৰতবৰ্ষতে নহয় সিঙ্গাপুৰ মালয়েছিয়া ইত্যাদি দেখতো মই ডক্টৰ মানস হৈ কি আপোনাৰ ওচৰলৈ যাওঁ এটা প্ৰশ্নৰ উত্তৰ বা হেই ইতিমধ্যে গৱেষণা চলি আছে বা গৱেষণাৰ ঠল আছে বুলি কৈছে post covid situations বহুতে তেনে ধৰণে সন্দেহ প্ৰকাশ পৰিছে কোভিডত যি আক্ৰান্ত হৈছিল তেওঁলোক পিছত আন ৰোগত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে এটা পোস্ট কোভিডৰ কেছ যদি চাও কোভিডত মেইনলি ডেল্টা ভেৰিয়েণ্টৰ পাছত যোনখিনি কেছ আছিলে তাৰ প্ৰথম যিমান সিম্পটম দেখা দিছিলে কোভিডৰ টাইমত তেওঁলোকৰ তাৰ পাছত যোনটো মৰ্টেলিটি আছিলে বহুত বেছি হৈছিল কিছুমান স্টাডি কৰা হৈছিল স্পেশালি মজনত এটা ইউএস এটা স্টাডি আছিলে তেনেকুৱা সাডেন ডেথ কিছুমানৰ এনালাইসিস কৰিছিল তা পোস্টমৰ্টেম কৰিছিল তাতে গম পাইছিল যে তেজ গুটমৰা যোনটো প্ৰবলেমটো হৈছিল হয় সেইটো কাৰণে বাইদেউ যোনটো ক'লে যে হাৰ্ট এটাকটো হৈছিল সেই হাৰ্ট এটাকটো তেজৰ নলিগিল গুটমৰা তেজৰ গুটমৰাটো হয় সেই তেজ গুটমৰাটো তেতিয়া আপোনাৰ ভালকৈ ধৰা পৰিছিল যে এটো এটা কোভিডে হসাকৈ তেজ গুটমৰাটো মানে এটা এভিডেন্স বেস মেডিসিন যোনটো কয় আজিকালি তথ্য এই এভিডেন্স বেস মেডিসিনত আহিছিল যে হয় কৰ'না এই বস্তুটো কৰে তেনেকে কিছুমান নতুন নতুন তথ্য আমি পাইছিল ডেল্টা ভেৰিয়েণ্টৰ পাছত এনেকে যদি আমি JN.1 টো চাও সকে পাছত কিছুমান নতুন নতুন তথ্য পাম হয় এনে পোস্ট কোভিড টাইমৰ কথা ক'বলৈ গ'লে এটা আপোনাৰ মানুহৰ অলপমান অকল কাৰ্ডিয়াক ভাস্কুলাৰ প্ৰবলেম বুলি নহয় মেন্টেলি অলপমান খংঙাল হবা বা এনেকুৱা স্বভাৱ এটা হৈছিল হয় কোভিডৰ টাইমত অলপ সাইকোলজিক্যাল ইস্যু হৈছিল বাকি যোনখিনি ইমিউনো কম্প্ৰমাইজ পেশেন্ট আছিল সেইখিনি পেশেন্টৰ ক্ষেত্ৰত তো আপোনাৰ স্পেশালি কিডনি পেশেন্টৰ ক্ষেত্ৰত মৰ্টেলিটি বহুত হাই আছিল এখিনি অলপমান কিন্তু এভিডেন্স বেস আমাৰ হাতত কোনো ধৰণৰ প্ৰতিবেদন নাই যে কোভিডৰ কাৰণে হৈছে বুলি স্পষ্ট কাৰণ নাই বা ভ্যাকসিনৰ কাৰণে কাৰোবাৰ কিবা অপকাৰ হৈছে ৰশ্মি স্নাতা বৰ্মন ভ্যাকসিনৰ কাৰণে হয় প্ৰথমতে মই মানসৰ কথা কিছু কথা আৰু এড কৰি মই কৰ্কট প্ৰতিষ্ঠানৰ মাইক্ৰোবায়োলজিষ্ট হয় আৰু আমাৰ তাতে এই পেণ্ডেমিকৰ সময়ত যথেষ্ট ৰোগী চিকিৎসা লৈ আছিলে তাৰে মাজত যিখিনি মানে আমাৰ ব্লাড ক্যান্সাৰ হয় হেমাটোপোয়েটিক স্টেম সেল মেলিগনেন্সি হে পেশেন্টখিনি ইমিউনো কম্প্ৰমাইজ হয় এই আটাইখিনি পেশেন্টত আমি ইনফেকচনো দেখিলো তেওঁলোকে ট্ৰিটমেন্টটো ললে আৰু ক্যান্সাৰৰ ট্ৰিটমেন্টটো লৈ গল কিন্তু আমাৰ মৰ্টেলিটিৰ হাৰ বা হিমান বেছি নাছিলে আমি হেতু কথা মানে আমি পাবলিশও কৰিলো ইট ইজ ইন দা পাবলিক ডোমেইন হেখিনি আমি ডাটা পাবলিশ কৰিছো তেওঁলোকৰ মানে আউটকামটো ইমান বেয়া নাছিলে হেতু এটা মানে গবেষণা কৰিব লগা বিষয় কাৰণ তেওঁলোক ক্যান্সাৰ পেশেন্ট ক্যান্সাৰৰ চিকিৎসা চলি আছিল আৰু তেওঁলোকৰ কোভিড হৈছিল কিন্তু মৰ্টেলিটি ইমান বেছি নাছিলে হেতু এটা মানে আমাৰ অবজাৰভেশন আৰু এখিনি তথ্য আমি পাবলিক ডোমেনত শেয়াৰও কৰিছো মানে কোভিড পেণ্ডেমিক হোৱাৰ কাৰণে যে তেওঁলোকৰ চিকিৎসা ৰখি গল বা আন মানে যিখিনি পেশেন্ট আহিলে আমাৰটো নৰ্থ ইষ্টৰ পৰা সব জাগাৰ পেশেন্ট আহে দুখিয়া মানে আৰ্থিকভাৱে হেৰি ধৰণৰ মানুহ চিকিৎসা নিখন্দেহে ৰখি যোৱা নাই গ্ৰেড বস্তু বিবিচিআই মই মানে ক্যান্সাৰ পেশেন্ট হকলৰ মৰ্বিডিটি নাছিলে মই সেই কথাটো কম আছিল মৰ্বিডিটি টোটালি নাই বুলি এক দুইজন তেনেকে সবতে হৈছে আমাৰ তাতেও মানে হৈছিল হয়তো কৰ্কট ৰোগৰ কাৰণেই হৈছিল যে কোভিড দেই যে কাৰণ হেতু আমি স্পষ্টকে ক'ব পাৰা নাছিলু হেতু এটা কথা কিন্তু এনেকুৱা এলাৰ্মিং এটা পিকচাৰ যে দিয়া যায় হেতু হেনেকুৱা নহয় আৰু মানে এইখিনি ৰোগী যেহেতু ইমিউনো কম্প্ৰমাইজ তেওঁলোকৰ যেহেতু বেমাৰ প্ৰতিৰোধ কৰিব পৰা শক্তি তেনে কম গতিকে এই মানে প্ৰিভেন্টিভ মেজাৰছ খিনি প্ৰতি আমি বহুত গুৰুত্ব দিছিলু আমাৰ যোনটো আমি ইনফেকচন কন্ট্ৰোল টিম হয় আমি বহুত সক্ৰিয়ভাৱে এইখিনি কাম ইনষ্টিটিউটত আৰু আমাৰ যিখিনি আমাৰ মানে আউটপেশেন্ট থাকে তেওঁলোকৰ মাজত এই হজাগতাৰ ওপৰত বহুত গুৰুত্ব দিছিলু তাৰমানে এতিয়া আমাৰ মানে সাইন সিম্পটমস বা কি আউটকাম হ'ব হেখিনি মানে কথা আমি আছে বহুত গুৰুত্বপূৰ্ণ কিন্তু মানুহৰ মাজত হজাগতাটোৰ ওপৰত আমি ভাবু যে আপোনালোকৰ মাধ্যমেৰে বহুত আমি বহুত প্ৰয়োজন আৰু বিভিন্ন সময়ত আমি দিল্লীত যি এটা সিচুৱেচন হৈ আছিল সেই সময়ত মই দিল্লীত আছিলু দিল্লীত ভীতিগ্ৰস্ত হৈ মানুহৰ মৃত্যু হৈছিল সাইকোলজিক্যালি ডিভাস্টেটেড মানুহ দিশহাৰা হৈ পৰিছিল আৰু সেই সাইকোলজিক্যালি যি মানসিকভাৱে যি এক হেসা তেওঁলোকৰ মনত পৰিছিল তেওঁলোকে ভুগিছিল তেনেকুৱা হেসা তাৰ ফলত বহুলোকৰ মৃত্যু হৈছিল গতিকে ভিটিগ্ৰস্ত হোৱাৰ কোনো কাৰণ নাই আমি সজাগ হ'ব লাগিব অবগত হ'ব লাগিব কোটে প্ৰক্ৰিয়াটো কি বিষয়টো কি আৰু ইয়াৰ প্ৰতিকাৰ কি জানিলে স্বাভাৱিকতে এই যি অনাগত যি পৰিস্থিতি সেই পৰিস্থিতি আমি মোকাবিলা কৰিব পাৰিম এটা বিৰতি লম বিৰতিৰ পিছত আলোচনা আগবঢ়াই লৈ যাম শীঘ্ৰে ঘূৰি আহিম स्टील एने कोई पोरे माइथन स्टील एने कोई पड़े धाम कोई हमार डॉग নমস্কাৰ প্ৰিয় দৰ্শক গুৰুত্ব বিষয় সকলকে স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো আমাৰ বিষয় আকৌ কোভিড আকৌ ভ্যাকচিন আকৌ সেই বিবিহিকাৰ দিনবোৰ যাতে ঘূৰি নহওক হেয়াই সকলোৰে কাম্য কিন্তু পুনৰ শিৰোনাম দখল কৰিছে JN.1 সাব ভেৰিয়েণ্টে ইন্টাৰ কাৰণ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ কাৰণে কেৰালাত সকলোতকৈ বেছি লোক আক্ৰান্ত হৈছে কিন্তু JN.1 ৰ অৱস্থিতি শৰীৰৰ অৱস্থিতি গুৱাহাটীত সকলোতকৈ বেছি লোকৰ 20-22 জন লোকৰ পোৱা গৈছে তে কেৰালাত কিয় प्रतिबारे प्रथमबार केरलाते धरा पड़े बा तार पिछतो प्रतिबारे संक्रमण केरलाते बेसिकै पुआ देखा जाय हे बिषय आलोचना करिम आरो तार समान्तरालकै WHO वर्ल्ड हेल्थ ऑर्गेनाइजेशने ए जी नतुन वेरिएंट हे वेरिएंट ऑफ इंटरेस्ट বুলি কৈছে वेरिएंट ऑफ कंसर्न বুলি কোৱা নাই ডক্টৰ মানস যদি হয় কিয়া वेरिएंट ऑफ इंटरेस्ट माने की वेरिएंट ऑफ कंसर्न माने की যদি আমি চাও আগৰ মানে কোভিড SARS CoV-2 জনবোৰ वेरिएंट হয় এভেন্টবোৰ বিশ্ব স্বাস্থ্য WHO এটা ক্লাসিফিকেশন কৰিছে এই ক্লাসিফিকেশন তেওঁলোকে প্ৰথম এটা নতুন যেটা ভেৰিয়েন্ট আহে প্ৰথম তেওঁলোকে যদি দেখে যে তাৰ ইনফেক্টিভিটি বেছি ভাইলেন্স বেছি তেতে তেওঁ প্ৰথম ভেৰিয়েন্ট অফ ইন্টাৰেষ্ট এটা নাম দিয়ে পাছত যদি দেখে যে বহুতে বেছি তেতে হেতু আমি ভেৰিয়েন্ট অফ কনসাৰ্নলৈ লৈ যায় তেনেকে এতিয়ালৈকে আমাৰ জনখিনি ভেৰিয়েন্ট আছিলে তাৰ ভিতৰত পাঁচটা ভেৰিয়েন্টকে ভেৰিয়েন্ট অফ কনসার্ন দিছে তারপর প্রথম আলফা বিটা গামা ডেল্টা গুটে কিটা আসলে তারপর আমি ডেল্টা সবে চিনি পাও হইছিলৱে হয় তার পাছত যেটা ওমিক্রন আহিছিলে ওমিক্রনক প্রথম ইনফেক্টিভিটি টু সাই ভেরিয়েন্ট অফ ইন্টারেস্ট দিছিলে পাছত লাস্টত হেতু ফিফথ ভেরিয়েন্ট হিসাবে হেতুকো ভেরিয়েন্ট অফ কনসার্ন দিয়া হল মানে এটা লোকে পাঁচটা ভেরিয়েন্ট অফ কনসার্ন এটা নতুনকে এটা জন্তু ভেরিয়েন্ট হিসে এটা এটা নতুনকে যেহেতু নতুন এখানে এক কইছে ভেরিয়েন্ট অফ ইন্টারেস্ট বলি যদি টাইমত ইয়ারও সাকে ইনফেক্টিভিটি বা ভাইলেন্স বেশি হয় এটো সাকে ভেরিয়েন্ট অফ কনসার্নলে রূপান্তরিত হ'ব পাৰে ভেৰিয়েন্ট অফ কনসাৰ্নলে ৰূপান্তৰিত হ'ব পাৰে প্ৰথমতে ভেৰিয়েন্ট অফ ইন্টাৰেস্ট বুলি কয় তাৰছত ভেৰিয়েন্ট অফ কনসাৰ্নলে ৰূপান্তৰিত হয় আৰু কেন্দ্ৰীয় সৰকাৰ ইতিমধ্যে কৈছে প্ৰথমটো হৈছে পৰীক্ষা নহয় জানো পৰীক্ষা তাৰ পিছত চিকিৎসা তাৰ পিছত প্ৰতিষেধক পৰীক্ষা চিনাক্তকৰণ চিকিৎসা আৰু তাৰ পিছত প্ৰতিষেধক প্ৰদান প্ৰদানৰ ক্ষেত্ৰত কিছু মানুহৰ মাজত শংকা আছে বিভিন্ন জনৰ সৈতে আমি কথা পাতোতে তেওঁলোকে কৈছে এবাৰ আমি প্ৰতিষেধক নলও আৰু বহুতে ভাবিবল ধৰিছে প্ৰতিষেধকে তেওঁলোকক ৰোগীয়া কৰিছে মই ডক্টৰ দিনা ৰাজা আপোনাৰ ওচৰলৈ যাও আপোনাক খুদিব বিচাৰিম আপুনি কলেই আমি সৰকাৰৰ যি ধৰণে পৰামৰ্শবোৰ পাম গাইডলাইনছবোৰ পাম সেই ধৰণে আমি পদক্ষেপ গ্ৰহণ কৰিব লাগিব তথাপিও যি সকল আমাৰ লোকসকল ৰাজ্যৰ লোকসকল তেওঁলোকক কি বাৰ্তা আপুনি দিব বিচাৰে আপোনাৰ ধুবুৰীৰ জিলাখনৰ লোকসকলক আপুনি কি বাৰ্তা দিব বিচাৰে এটাটো ফেষ্টিভ সিজন আহি আছে ৰাইজৰ সমাগম ঘটিব তেওঁলোকে ক্ষমা কৰিব হেতেনে ধৰণৰ সমাগম পৰিহাৰ কৰিব লাগে তাৰ বাদে আৰু কি ক'ব বিচাৰিব কি বাৰ্তা দিব বিচাৰিব ডক্টৰ দিনা ৰাজা মই এটোৱে কওঁ যে এতিয়া ফেষ্টিভ সিজন যেহেতু আহি আছে এতিয়া সবে যাতে এটা গুড না খায় এতিয়া বাহিৰত এটা এটা ভিতৰতকে এটা বাহিৰতে থাকক মানে কি আৰু আৰু গুড আৰু ভেন্টিলেটেড ৰুমত থাকক আৰু মিনিমাম মানে প্রটোকল কিনি আমি কোভিড ডেজত মনত পেলাই যাতে হেখিনি আমি প্রিভেন্টিভ মেজার্স আমি যাতে লব পাৰো আৰু যাতে আমি যি কোনো ঠাইত আমি যদি আমি হাত দিও যাতে হাত আমি অপমান এক হ্যান্ড গ্লাভ আমাৰ যাতে পকেটতে থাকে আমাৰ বেগতে থাকে আৰু যদি আমি ভাবো যে আমাৰ ডায়াবেটিস যি সকলৰ ইমিউনো কম্প্ৰোমাইজ স্টেট লাইক ডায়াবেটিস বা তেওঁলোকৰ যদি কিবা ৰিনেল প্ৰবলেম আছে তেওঁলোকে নিজে মানে এয়াৰ প্ৰিভেন্টিভ মেজাৰ্স লৈ প্লাই যাতে মাস্ক টাস্ক পিনি থাকে পাবলিক এৰিয়া যাতে মাস্ক টাস্ক পিনি থাকে আৰু হেখিনি আৰু যাতে কোভিড প্ৰটোকলস কিনি মানি আমি যদি চলিব পাৰো তেতিয়া মানে আমি এট লিস্ট ইন সাম ওয়েজ আমি প্ৰিভেন্ট কৰিব পাৰো আৰু যাতে সবে যাতে এতিয়া এটা গুড এটা পিকনিক সিজনো আহি আছে এটা পিকনিক আৰু অকমান যদি কমাই দিয়ে আৰু জাস্ট মানে আমি চাই ন কেনেকুৱা আমি আমাৰ কেনেকে হৈ আছে কিন্তু ডক্টৰ দিনা ৰাজা সাধাৰণ মানুহৰ এগৰাকী ব্যক্তিৰ মনত এটা প্ৰশ্ন আহে যেহেতু ভ্যাকচিনটো ললু এটাৰ পিছত আমি এই এন্টাৰটেইনমেন্ট খিনিত আমাৰ জীৱনৰ এই মুহূৰ্তবোৰত আমি ভাল মুহূৰ্তবোৰত আমি কিয় কম্প্ৰমাইজ কৰিম সকলোৰে মনত সেই প্ৰশ্নটো আহে কাৰণ সেই সময়ত সাগৈ সৰকাৰৰ পক্ষৰ পৰা তেনে ধৰণৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল বা ভ্যাকচিন বাধ্যতামূলকভাৱে লৱাৰ সকলোৱে যাতে লয় তেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল গতিকে যেহেতু ভ্যাকচিন লৈছৱে তাৰ পিছত আমি এই ফুখৰ মুহূৰ্তবোৰ কিয় কম্প্ৰমাইজ কৰিম এনে ধৰণৰ মানুহৰ মনলৈ কথা নাই জানো ডক্টৰ ডক্টৰ ৰূপম চৌধুৰী নাই নাহিব জানো স্বাভাৱিকতে আহিব ডায়াবেটিস আজিকালি সবৰে আছে কিন্তু ইয়াৰ ক্যাচ পইণ্টটো হৈছে আপোনাৰ ভেৰিয়েণ্ট বিলাক চেঞ্জ হৈ আছে আপনি যেটু ভ্যাকসিন এবছৰ আগত বা দুবছৰ আগত লৈছিলে হেইটোই কিমানখিনি কাৰিগৰ হ'ব ইটু ভেৰিয়েণ্টৰ লগত দ্যাট ইজ ওয়ান কোৱেশ্চন ইটিও টু আৰ্লি বুলি কৈ আছো আমি নাজানো ইটু ভেৰিয়েণ্টৰ বিষয়ে সেকেন্ড থিং জেনাৰেলি যদি আমি ভাবো যেতিয়া মিউটেট হৈ বলে আৰু এটা নতুন ভেৰিয়েণ্ট হ'ব এই নতুন ভেৰিয়েণ্টৰ কাৰণে নতুন ভ্যাকসিন লাগিব নেকি যদি জেনাৰেলি এটা ট্ৰু আমি ফ্লু ভ্যাকসিনৰ কথা কৈছোয়ে ওদাই ভেৰিয়েণ্ট এভৰি ইয়াৰ যদি চেঞ্জ হয় ভ্যাকসিনটো আমি কমান টুইক কৰিব লাগিব তাতে So that is how it works. Antiviral treatment to apnar antibiotics or kotha to lo belek viral infection or kotha bilak okoman belek karon tamleke bahut hunkale mutate hoy jay virus ko bahut hunkale mutate hoy aru diabetes or kotha ulaise jeta madam o kole mask aru hand sanitizer ekhini to dorkari e glycemic control mane apnar sugar control to eitu mane time out kiman khini bhal ase heitu bahut dorkari So আমি অনুরোধ জানাম ডায়াবেটিক পেশেন্ট খনিৰ কিডনি হাৰ্ট প্ৰবলেম থকা খনি তেওঁলোকেতো লবই লাগিব যাৰ ডায়াবেটিস দিস ইজ মডিফাইবল মানে এসপেক্ট এটা মানে সুগাৰটো ভালকে যদি কন্ট্ৰোল কৰি দিয়ে ইমিউনিটি অকমান হলো আপোনাক হেল্প কৰিব আৰু যদি একদম সুগাৰ কন্ট্ৰোলটো আপোনাৰ নাই তেতিয়া হলে আৰু জলদি আপুনি ভাইৰাছটো আপোনাক ইফেক্ট কৰিব আৰু আউটকাম বিলাক বেয়া হ'ব ৰোগ প্ৰতিৰোধ ক্ষমতা এজন ব্যক্তিয়ে নিজৰ ইমিউনিটিটো ভালকৈ ৰাখিব লাগে আৰু বিশেষকৈ ডায়াবেটিস যি সকলৰ আছে তেওঁলোকে নিজৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো যদি ভালকৈ ৰাখিব বিচাৰে ইমিউন সিস্টেমটো ভালকৈ ৰাখিব বিচাৰে তেতিয়া তেওঁলোকে ডায়াবেটিস কন্ট্ৰোল ৰাখিব লাগিব নহয় জানো মই ডক্টৰ ৰশ্মি স্নাতা বৰ্মন আপোনাৰ ওচৰলৈ আহিম সেই ভ্যাকচিনৰ প্ৰসংগটো উলাই মানুহৰ মাজত তেনে ধৰণৰ কথা বতৰাবোৰ চলে বিভিন্ন সময় যেহেতু ভ্যাকচিন লৈছৱে বাধ্যতামূলক কৰা হৈছিল এই হুখৰ আমি সময়বোৰ কিয় আমি কম্প্ৰমাইজ কৰিম তেনে ধৰণৰ এটা হয় এটো এটা খুব ভাল প্ৰশ্ন ইয়াতে মই কব খুজিম যে আমাৰ যেতিয়া আমি মানে এই 3 বছৰৰ যোনখন আমাৰ যুদ্ধ হল কোভিড পেণ্ডেমিকৰ লগত তাৰে ফলত ইমান আমি এটা আমাৰ এটো এটা আমাৰ কাৰণে গৌৰৱৰ বিষয় যে আমি এটা নিজৰ দেশতে সুন্দৰকে ভ্যাকচিন তৈয়াৰ কৰি ললু ভ্যাকচিন সকলোকে দিয়া গল আৰু এইটো এটা যেতিয়া এটা ভাইৰেল পেণ্ডেমিক হয় বা এনেকুৱা ধৰণৰ মহামাৰী হয় ইটো অকল যে আমাৰ চিকিৎসকসকল বা সৰকাৰ তেওঁলোকে অকলে এই সমস্যাটো সমাধান কৰিব নোৱাৰে সমাজৰ ইয়াতে দায়িত্ব থাকে প্ৰত্যেকজন মানুহ আজি আমি এটা আকো একি সমস্যাৰ সন্মুখীন হ'বলৈ উলাইছো গতিকে এতিয়া আজিৰ তাৰিখত প্ৰত্যেকৰে দায়িত্ব আছে সমাজৰ প্ৰতিজন লোকৰ দায়িত্ব আছে তেওঁলোকে ভ্যাকচিনটো লৈছে কিন্তু তেওঁৰ যদি আজি কোভিডৰ নিচিনা লক্ষণ কিছুমান তেওঁ নিজে দেখা পাইছে তেওঁক সৰকাৰে গাইডলাইন তৈয়াৰী কৰি পেলাই ক'ব নালাগে যে আপুনি মাস্কখন পিন্ধক এতিয়া যোনটো আমাৰ এতিয়া মানে উইন্টাৰ সিজন ফ্লু সিজন হয় আজি মই আক্ৰান্ত হৈছো মই নিজকে হেই লক্ষণখিনি মই গম পাইছো মোৰ হ'ব পাৰে নহ'ব পাৰে মই মাস্কখন পিন্ধিম কাৰণ যাতে মোৰ পৰা আনৰ নহয় কাৰণ আৰু এটা কথা থাকে আমাৰ ঘৰত মই ডায়াবেটিক নহ'ব পাৰো মোৰ মা দেউতা কোনোবা হ'ব পাৰে গতিকে আন যিজন সুস্থ লোক তেওঁলোকে যিখিনি মানে কোভিড প্ৰতিৰোধ কৰা যিখিনি ব্যৱস্থা তেওঁলোকে বেছি ভালকে পালন কৰিব লাগে কাৰণ তেওঁলোকৰ কন্টেক্টত আহি সেই মানুহজনৰ হ'ব পাৰে যিবিলাক ইমিউনো কম্প্ৰমাইজ ৰোগীত থকা ঘৰ সেই মানুহসকলৰ আৰু বহুত বেছি ডাঙৰ দায়িত্ব আছে গতিকে ভ্যাকচিন ললেও আপুনি কোভিড প্ৰটেক্টিভ মেজাৰ্স বিলাক লব লাগিব ঠাণ্ডাৰ দিনত এই ফ্লু সিজনত যদি আপুনি মাস্ক পিন্ধে অকল কোভিডৰ পৰাই নহয় ফ্লু হবো আমাৰ দেখো টিউবাৰকুলোসিস কিমান ৰেম্পেন হেবিলা কথাটো পাহৰি গৈছো আমি গতিকে প্ৰত্যেকটো ৰেসপিৰেটৰী ডিজিজৰ পৰা আমি যদি ৰক্ষা পাব পাৰো মাস্ক এখন পিন্ধি আৰু যেতিয়া আজি আৰু এটা আমাৰ এটা নতুন সমস্যা আহিছে গতিকে ইট ইজ এ উইন উইন সিচুৱেচন আপুনি মাস্কখন পিন্ধক আজি এই বছৰ নিউ ইয়াৰ পালন নকৰিলে পিকনিকটো নাখালে একো নহয় আপুনি ভৱিষ্যত নতুন বছৰটো এটা সুস্থ হৈ পেলাই আপুনি আগুৱাই যাব পাৰিব গতিকে মই ভাবো যে নিজৰ দায়িত্ব লব লাগিব নিজে ৰেসপন্সিবলি আজি এই পৰিস্থিতিৰ সন্মুখীন আমি হোৱাটো উচিত প্ৰত্যেকজন লোকৰ এটো দায়িত্ব বুলি মই স্বাস্থ্য ভালকে থাকিলে ব্যক্তিজন আপোনালোক সুখত থাকিব পাৰিব গতিকে স্বাস্থ্য ভালকে ৰখাটো অগ্ৰাধিকাৰ দিব লাগে আৰু সেই স্বাস্থ্য ভাল কৰাৰ গতি প্ৰক্ৰিয়াটোত যদি কিছু তেনে ধৰণৰ হুক কক যদি কম্প্ৰমাইজ কৰিব লগিয়া হয় কম্প্ৰমাইজ কৰিব লাগিব কাৰণ ভাইৰাছৰ চৰিত্ৰই তেনুকা মিউটেট হয় আৰু এনেধৰে হই থাকিব নহয় জানো মিউটেড হই থাকিব আমি কোএক্সিস্ট কৰিব লাগিব মিউটেড হই থাকিব আমি কোএক্সিস্ট কৰিব লাগিব মিউটেশন হই থাকিব আৰু সদায় আমি আৰু ভাইৰাছ কোন কিতিয়া মানে অৰ্থাৎ সকলো সাকে সহমত হ'ব আমি আমাৰ জীৱনৰ হৈতে এটা নতুন বেমাৰক সংযোজিত কৰিলো নহয় জানো আমাৰ লাইফষ্টাইলৰ হৈতে হয় এতিয়া অকল মানুহৰ শৰীৰতে তেওঁলোকে এতিয়া যিখিনি গৱেষণা হৈছে দেখিনি মানে অকল মানে মানুহতে চাইছে এটো নহয় আমাৰ ওয়েস্ট ওয়াটাৰ পৰিয়াবৰণ সবতে সবৰে পৰা স্যাম্পল লৈ পেলাইও মানে মলিকুলাৰ স্টাডি হৈ আছে মই ডক্টৰ পৰিণতা হয় কি আপুনি কব বিচাৰিছিল হয় কিবা লাইফষ্টাইলৰ কথা কৈছিলে তাকে কব ওলাইছে যে যেহেতুকে এই ভাইৰাছৰ লগত আগতেও আমি বেলেগ বেলেগ ভাইৰাছৰ লগত হহবা কৰিছো আৰু এতিয়া এই ভেৰিয়েন্ট কোভিড-19 আমাক বহুত মানে হিকালে আমি পাহৰিবলে নালাগে আৰু সেই সময়ত আমি বাৰে বাৰে কৈছিলো যে এই যেটো লাইফষ্টাইলটো আমি কিছুমান কথা এতিয়া মাস্ক কৰে কথাটো কৈছো মাস্কখন যদি নিজৰ কাৰণে আমি লওঁ বেয়া নহয় কাৰণ সেই কোভিডৰ সময়ত কিন্তু মাস্ক লোৱাৰ কাৰণে টিউবাৰকুলোসিস কমি গৈছিলে বহুত কিমান কমি গৈছিলে গটিকে আমাৰ ইয়াতে ইমান বেছি টিউবাৰকুলোসিস পেশেন্ট আছে তো গটিকে হে মাস্কখন লোৱাটো এটা অভ্যাস এটা কৰি লবলে লাগে পাহৰিব নালাগে আজি দুদিনমান আগতেও ইছৰাম মাস্কৰ কথা আৰু মনত পেলাব নালাগে দেই এনেকুৱাকে কয় কিন্তু মাস্কখন আসলতে লবলে লাগে আৰু ইয়াতে মই এটা কথা হেৰি কৰিব খোজো যেহেতুকে বিভিন্ন ধৰণৰ বেমাৰ আছে আমি প্ৰতিৰোধ ক্ষমতাটো আমাৰ বঢ়াবলে মানে সবে সকলোৱে তাৰ মানে যত্ন কৰিব লাগে তাৰ কাৰণে যেটো ৰেগুলাৰিটি খাদ্যৰ যেটো প্ৰণালী এবিলা খদাই সুখম আহাৰ খাওক আৰু প্ৰত্যেককে আজিকালি জানে যে ডায়াবেটিছ নহবৰ কাৰণে কি ধৰণে খাদ্য খাবলে লাগে সুখম আহাৰ তাৰ উপৰি যোগা মেডিটেশন খেলা ধুলা যিবোৰ আমি কোভিডৰ সময়ত কৈছিলো ঠিক তেনদৰে মানে আউটডোৰ খেলা ধুলা এই বিলা মানে খদাই ৰাখিবলে লাগে যাতে আমি অকল কোভিড বুলি নহয় সকলো বিলা বেমাৰৰ পৰা নিজৰ যেটো ইমিউনিটি টু বঢ়াবলে পাৰো আৰু ঠিক কোৱাৰ নিচিনাকে যে যদি আমি ডিসটেন্স ৰখাবলে নোৱাৰো কিন্তু আমি মাস্কটো তেতিয়া পিন্ধিলেও মাস্কখন পিন্ধিলেও আমি মানে বহুখিনি মান হেৰিও মানে প্ৰতিৰোধ মানে নিজকে মানে ৰক্ষা কৰিব পাৰি আৰু লগতে মানে হ্যান্ড স্যানিটাইজাৰ টু হ্যান্ড স্যানিটাইজাৰ ব্যৱহাৰ কৰিব পাৰে সমান্তৰালকৈ ৰাইজৰ এক মিনিমাম যেটো মেডিকেল লিটারেসি হেতু থাকিব লাগে হে কিছু জ্ঞান থাকিলে আপোনালোকে নিজে কিছুমান বেমাৰৰ পৰা অনাহে হাত হাৰিব পাৰিব এটা বিষয় শিশুসকলৰ ক্ষেত্ৰত শিশুসকলক আমি কেনেকৈ তেওঁলোকৰ কাৰণে প্ৰতিকাৰ কি শিশুসকল বহুত শিশু বিভিন্ন কথা তেওঁলোকে নাজানিব পাৰে বা সময়ত তেওঁলোকে জানিবগৈ তেওঁলোকৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বা নতুন এই সাব ভেৰিয়েন্টটোৱে শিশুসকলক কেনেকৈ আক্ৰান্ত কৰিব পাৰে বা শিশুসকলৰ ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদি তেওঁলোকক ৰোগীয়া কৰাৰ অবকাশ কিমান মই ডক্টৰ মানজ্যোতি হয়কি আপোনাৰ পৰা আৰম্ভ কৰিছো শিশুৰ বেলিকা তেতিয়া যদি শিশুসকলৰ ক্ষেত্ৰত চাব যাওঁ কিন্তু কোভিড ভাইৰাছৰ ক্ষেত্ৰত শিশুসকলৰ ৰেসপন্সটো আগৰ পৰা অলপমান ভাল যোনখিনি চাইছো এতিয়া এক নতুন ভেৰিয়েন্টৰ লগতো যেহেতু সিম্পটমছখিনি মাইল্ড গটিকে বাচ্চাৰ ক্ষেত্ৰতো তেওঁলোকৰ সিম্পটমছখিনি আৰু অলপ কমকে মাইল্ড হ'ব আৰু বেছি মাইল্ড হ'ব বুলি আশা কৰিছো সেকেন্ডতে হ'ল শিশুসকলৰ ইনফেকচনটো আগতে লাগিছিলে মেইনলি ঘৰলে বাকিখিনি মানুহৰ কাৰণে তেওঁলোকেতো মেইনলি ঘৰতে থাকে আগতে ভেৰিয়েন্ট কিতাটো মাক বাপেক বা যোনখিনি ঘৰলে আহি থকা মানুহ সেইখিনি মানুহৰ পৰা লাগিছিলে তেতিয়াও গাইডলাইনবোৰ আছিল যে শিশুসকলক নতুন মানুহবোৰ বা আলহী হক যিকে তেওঁলোকৰ লগত বেছি মিলা পিছটো কমাই দিব লাগিছিলে যাতে মানে হে যোনটো সংক্ৰমণ হৈছিল বেলেগ মানুহখিনিৰ পৰা সেইখিনি আমি প্ৰতিৰোধ কৰিব পাৰো গটিকে ডাঙৰ এক্সট্ৰা কি গাইডলাইন বুলি কোপলে একো নাই কিন্তু আমি পুনৰ স্কুল কলেজ বন্ধ কৰি দিয়াৰ পৰিস্থিতি নাই আমি সেই পৰিস্থিতিলৈ কেতিয়াও যাব নোৱাৰি হয় হয় হেতু যাব নোৱাৰি সকলে যি দুবছৰ যি ধৰণে ভুগিছে মানসিকভাৱে সেয়া কল্পনা কৰিব নোৱাৰি হয় নহয় জানো হয় হেতু পৰিস্থিতিলৈ আকৌ যাব লাগি থাকে নহব কাৰণ যোনখিনি আমি এতিয়া যিমানটো দেখি আছো সিমানটো আশা কৰিছো যাতে সিমানখিনি লাগে নাপাইকে আৰু আৰু এতিয়া যেহেতু ইমান মাইল্ড সিম্পটমে যোনখিনি কেস পাইছে গুটেখিনি যদি 92.8% যদি ঘৰতে ট্ৰিটমেন্ট কৰিব পাৰিছে আশা কৰিছো ইমান হেতু সিচুৱেচনলৈ নাযাব আৰু হেতু সিচুৱেচনলৈ নাযায় আৰু সেই ধাৰণাটো শুদ্ধ নহয় যিমানে মিউটেশন হয় নতুন এক প্ৰকাৰৰ উৎপত্তি হয় সেই প্ৰকাৰটো প্ৰকোপ কম সেই ধাৰণাটো শুদ্ধ নহয় মানে প্ৰকোপ বেছি হ'ব পাৰে মানে যে প্ৰত্যেক আমি যি ভাইৰাছটো যদি চাওঁ যদি মানে ভাইৰাছটোৰ ভায়োলেন্সিটি যদি বেছি থাকে তেতিয়া সংক্ৰমণশীলতাটো কমি যায় যদি ভায়োলেন্সি কম থাকে মানে যিমান মানুহ মই খুদিও বিচাৰি নতুনকৈ মিউটেট হোৱা ভেৰিয়েন্টৰ ভায়োলেন্সি বেছিও থাকিব পাৰে এতিয়াতো আপোনাৰ ভায়োলেন্সিটো কম মানে ভাবিছে যে সংক্ৰমণশীলতাটো বেছি হ'ব পাৰে প্ৰথমে মানে বেছিকৈ বিয়পিব পাৰে শক্তিটো কম কিন্তু শক্তিটো কম সেই ধৰণৰ অবকাশবোৰ আছে গতিকে আমি নিজকে সুস্থ কৰি ৰাখিব লাগিব মই পুনৰ ডক্টৰ ৰূপম চৌধুৰী আপোনাৰ ওচৰলৈ আহিছো বিৰতি ল'ব লাগিব বিৰতিৰ পূৰ্বে আপোনাক খুধিব বিচাৰিম বিশেষকৈ ডায়াবেটিছ পেশেন্টৰ কথা আপুনি ক'লে শিশুসকলৰ বিলিগে আপোনাৰ কি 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 পৰামৰ্শ type 2 diabetes বুলি ক'লে আমি এডাল্টতে হয় বেছিকে বাট এটো একদম আগতে যেনেকুৱা আছিল যে 40 এজৰ পিছত হে টাইপ 2 ডায়াবেটিস হৈছে এটো ইট ডাজন্ট স্ট্যান্ড কারেক্ট নাও টাইপ 2 ইন ইয়াং বুলি আছে বহুত কম বয়সতো ডায়াবেটিস হয় টাইপ 2 যেটো বয়স্কৰ ডায়াবেটিস সো ইয়াংগেস্ট পেশেন্ট যেটো মোৰ এটালৈকে মই পাইছো 16 বছৰ বয়সৰটো হেনেকুৱা ৰেঞ্জত আছে 16 15 8 বছৰীয়া বাচ্চা তাও আছে যাৰ টাইপ 2 ডায়াবেটিস কনফাৰ্মড ডায়াগনোসিস কৰা আৰু টাইপ 1 তো আমি জানো যে শিশুসকলৰ টাইপ 1 ডায়াবেটিস হয় তাত ইনসুলিনে দিব লাগে মাল্টিপল টাইমস সো এগেইন ইমিউনিটিৰ কথা আহি পৰিব মই আপোনাক তে কবলে পাহৰিলো যে কোভিড এন্ড ডায়াবেটিস মই পিএইচডি কৰি আছো এতিয়া সো পিএইচডি মোৰ টপ thesis to it was diabetic patient or pre-covid kenekwa asile ar post-covid ami follow up kori aso so ite early more 2 bochor hoise takes 4 years but early jekhini kiba lokkhon ba kiba inference apuni draw korise itia too early aru bila kokman apnar public domain ot ite kobole digdar but one thing for sure boyosko manuhokor jar covid hoise taulukor cholesterol level to bahut hayward mane itia initially ami paisu okoman data boyosko boli kole kiman 50 upor 60 50 60 henikwa range kotha koisu etu age group ot cholesterol level to mane taratommo gojosto ghota pore algote je hokol cholesterol control ot asil with medication ba without medication etia difficult hoi goise ami anti cholesterol drug aru besi dose ot dibo laga hoise jar covid jar hoisile so ekhini ekdom initial observation but mo follow up kori asu aru patient sample number tu bahut hobo lage tu etia dhorok 100 patient or size hoye aru mur 4-500 patient lobo lagibo titia hoy tor next 3 bochor bisot gom pam result ibla long term enekoi hoy apna research work gula but mortality rate jitu etu hokoloi jane but documented titia jitia thesis kon mulabo titia kobo parim ami hokoloi jano diabetes patient hokolor mittu besike hol covid jitia hoisile I don't know ICU admissions ventilator support loga oxygen loga so iblak sob parameters bilak ami include korisu study to thesis konot to jete result bilak ulabo tite gom pa orthat covid e corona virus e jak akranto korise how found himite hoi thoka nai prothom obosthat how found hobo pare bas uha nikha luat আজি অসুবিধা হয় সেই অসুবিধাৰ সন্মুখীন প্ৰথম পৰ্যায়ত হৈছিল বা হাওফাউণ্ড আক্ৰমণ কৰিছিল পিছৰ পৰ্যায়ত কিন্তু আন অৰ্গান সমূহতো আক্ৰমণ কৰা বা প্ৰভাৱ বিস্তাৰ কৰা পৰিলক্ষিত হ'ল আৰু ভ্যাকচিনৰ সন্দৰ্ভত যি এক কথা ভ্যাকচিনে বাৰ ললেই সেই গুতে জীৱনলৈ সেই ভ্যাকচিনে এই ৰোগৰ পৰা প্ৰতিকাৰ প্ৰদান কৰিব বা এই ৰোগৰ পৰা বচাই ৰাখিব সেই ধাৰণা একেবাৰে শুদ্ধ নহয় ভ্যাকস যেই ধৰণে ভেৰিয়াছ ভাইৰাছটোৰ যি ধৰণে প্ৰকাৰৰ পৰিৱৰ্তন হ'ব সেই ধৰণে ভ্যাকচিনো ৰ পৰিৱৰ্তন ঘটাব লাগিব মই শুদ্ধকৈ কৈছো হয় মই এটা বিৰতি লম বিৰতিৰ পিছত পুনৰ শেষৰটো খণ্ডলৈ যাম মোৰ হাতত বেছি সময় নাথাকিব সাগৈ সকলোৰ পৰা শেষৰটো মন্তব্য ল'ব পাৰিম 10 মিনিট মান থাকিব এটা বিৰতি লম শীঘ্ৰে ঘূৰি আহিম आधारण स्टील एने कोई पोरे माइथन स्टील एने कोई पोरे धाम कोई जैक ओलिवर या लोके काम करिबा लागिबा নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো শেষৰটো খণ্ডত উপনীত হৈছো আমি কোভিডৰ কথা পাতি আছিলো অবকাশ পাইছো কাৰণ JN.1 সাব ভেৰিয়েণ্ট এতিয়া চিন্তাৰ কাৰণ হৈ পৰিছে ভাৰতবৰ্ষৰ কাৰণে আৰু আন কেইখনমান দেশৰ কাৰণে আমি কোনেও আশা নকৰো কোভিডৰ সেই বিভীষিকা ঘূৰি আহক কোনেও আশা নকৰে ঘুৰি নহাটোৱে সকলোৰে কাম্য কিন্তু তাৰ কাৰণে আমি কিছু সজাগ কিছু সাৱধান হ'ব লাগিব আমি কাকো ভৃতিগ্ৰস্ত কৰিব বিচাৰা নাই কিন্তু সজাগ হোৱাটো কাম্য সজাগ নহলে কিন্তু বিপদ ঘটিব পাৰে তেনে ধৰণৰ পৰিস্থিতি আমি সন্মুখীন হ'ব পাৰো খেখৰটো খণ্ডত উপনীত হৈছো মই প্ৰতিগৰা কি অতিথিৰ ওচৰলৈ যাম তেওঁলোকৰ খেখৰটো মন্তব্যৰ সময় পালে আৰু কিছু কথা জানিব বিচাৰিম মই আৰম্ভ কৰিছো ডক্টৰ প্ৰণীতা শইকীয়া আপোনাৰ পৰাই সজাগ হোৱাটো খুবেই প্ৰয়োজন তাৰ সমান্তৰালকৈ কিছু কথা জনাটো খুবেই প্ৰয়োজন গতিকে শেখৰটো মন্তব্য আপোনাৰ পৰা জানিব বিচাৰিম কি ক'ব মই এখন এটুৱে কওঁ যে সিম্পটম জি কাহ বা জ্বৰ বা গা বেয়া লগা ফেটিগ তেনেকুৱা হলে মই যেহেতুকে ডায়াগনোসিস বিভাগত আছো মানে 100% পজিটিভ আমি নাপাবও পাৰো কোনোটা পেশেন্ট আমি নেগেটিভও পাব পাৰো এজন 100টাৰ ভিতৰত এজন পেশেন্টক আমি নেগেটিভও পাব পাৰো কিন্তু সিম্পটম যেতিয়া তেনেকুৱা সিম্পটম হয় বা ফ্লু লাইক সিম্পটমস হয় আমি সাবধানে থাকিব লাগে এটো একেবাৰে হসা কথা যে ভিটিগস্ত কৰিবলে নহয় আমি অভ্যাসটো ৰাখিব লাগে মাস্ক পিন্ধা বা স্যানিটাইজাৰ ব্যৱহাৰ কৰা যাতে আমি নিজকে ৰক্ষা কৰিব পাৰো আৰু আমি এই সময়ত বেছিকৈ ঘুৰা মানে বহুত মানুহ গোট খোৱা যেটো আমাৰ অভ্যাস আছে হেখিনি কিছু পৰিমাণে কমাবলে লাগে যাতে আমি যেটুকে সিম্পটমস কম আছে গটিকে স্প্ৰেড বেছি হ'ব পাৰে আৰু স্প্ৰেড বেছি হলে কেতিয়াবা কোনোবা জনৰ কিন্তু সিভিয়াৰ ইনফেকচন হৈ যাবলে পাৰে যিবিলাক ইমিউনো কম্প্ৰমাইজ বা তেনেকুৱা কৈছে অৰ্থাৎ শক্তি প্ৰকু ভাইৰালিটি কম হলে ট্ৰান্সমিশন বেছি হয় নেকি হয় যেতিয়া বেসিকে স্প্রেড হয় তেতিয়া মানে সিভিয়ারিটিটো কম থাকিলে বেছি স্প্রেড হয় বুলি এটা কিন্তু ইয়াতে মানে মানুহ হিসাবে পারসন টু পারসন ডিউ টু ইমিউনিটি মানে সিম্পটমস বিলাক বেছি ভাগৰে যদি সিম্পটমস কম হয় কিন্তু তাৰ মাজতে কিছু মানুহৰ কিন্তু সিম্পটমস বেছি হ'ব মানে সিভিয়াৰিটি বেছি হ'ব পাৰে যাৰ ইমিউনিটি কম গতিকে সাৱধানতাটো আৰু আমি পৰি মানে wait and watching to বেছি ৰাখিবলে লাগে মানে কি আৰু আমি হয় হয় হেখিনি যি সকল যি প্ৰতিষ্ঠান আছে ICMR আছে কেন্দ্ৰীয় সৰকাৰ আছে সেই সময় ৰাখিছে আৰু সময় সময় তেওঁলোকে পৰামৰ্শ সমূহ দি থাকিব ডক্টৰ ভিকে পল নীতি আয়োগৰ সদস্য তেওঁ কিছু কথা কৈছে তেওঁ ডক্টৰ মানস শইকীয়া মানসজ্যোতি শইকীয়া ভিকে পল এটাই কথা কৈছে এইটোৱে এই যেটো নতুন ভেৰিয়েন্টটোৱে সাব ভেৰিয়েন্টটোৱে এইটোৱে ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদি আক্ৰান্ত কৰিব পাৰে ভ্যাকচিন ললেও আক্ৰান্ত কৰিব পাৰে পূৰ্বতে কাবাৰ কোভিড হলেও আক্ৰান্ত কৰিব পাৰে গতিকে কিছু চিন্তাৰ কাৰণ আছে টিকে মাইল্ড কাৰ বা সিভিয়াৰ কাৰ সেই কথাখিনি আমি কেনে কই ধৰিব পাৰি যদি ক্লিনিক্যাল পইণ্টৰ পৰা চাওঁ আমি কোভিডৰ বেমাৰটো ৰেসপিৰেটৰি সিম্পটমস ওপৰত মাইল্ড মডাৰেট সিভিয়াৰ এনেকৈ ভাগ কৰিছে আমি তাৰ পৰা আমি জানিব পাৰিম যে কেতিয়া আমি ডক্টৰৰ মানে পৰামৰ্শ লোৱাটো কম্পালসৰি বা কেতিয়া অলপ ৰব পাৰে যদি সাবজা দুটা পইণ্ট আমি মন ৰাখিব লাগে এটা হল ৰেসপিৰেটৰি ৰেটটো উখাহৰ 1 মিনিটত মানুহতে কেটা উখা লৈ আছে তাত যদি কৈছে যে 24 টা ৰেটতকে 24 বাৰতকে যদি কমকৈ লৈ আছে হেতু মাইল্ডত দি হয় 24 पर 30 लोके जे लयसे मॉडरेटर धरे और 30 बाउट के जदि बेसिकली लयसे 1 मिनिटत तेतेले हेतु सिभियर धरिसे घने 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 उखाले जदि उखा लय तेतेले हेतु आपनर जदि एटा हे 1 मिनिटत 30 के बेसी गुसी गुसी रेट टु तेतेले सिभियर केस तेते जल्दी जल्दी डॉक्टरस जाबो लागे जदि हे रेट टु जदि आपनर 24 तलते कम के आसे तेते অলপ ৰব পাৰে যে অলপ ঘৰতে অলপ চাই লৈছো আৰু মডাৰেটত আছে 24 पर 30 ভিতৰত আৰু সেকেন্ড ক্ৰাইটেৰিয়াটো হল আমি যোনটো অক্সিজেন ডাল লগা অক্সিজেন পৰ আজিকালি সবৰ ঘৰতে আছে হেটো লেভেল টু সাবো লাগে যদি 95 ৰ ওপৰত আছে তেতিয়া মাইল্ড থাকিলে যদি 95 টু 90 ভিতৰত আছে তেতিয়া হলে মডাৰেটত থাকিলে মানে মজলিয়া আৰু যদি লেছ দেন 90 গুছি গল তেতিয়া আমি সিভিয়াৰ ধৰিব লাগে গতিকে এই দুটা যেহেতু আমি সবে জানোয়ে ক্লিনিক্যাল পইণ্টৰ পৰা এগিটা আমি হেল্প হ'ব বুলি ভাবো আমাৰ দৰক হেল্প হ'ব বুলি জানো উখাহ লওতে 1 মিনিটত যদি 24 বাৰ উখাহ লব পাৰিছে তেতিয়া মাইল্ড কিছু সময় ৰখিব পাৰে 24 ৰ পৰা 30 বাৰ যদি উখাহ লৈছে মডাৰেট ডক্টৰৰ ওচৰলৈ যাব লাগে আৰু 24 ৰ পৰা যদি 24 তকৈ 30 তকৈ বেছি 1 মিনিটত উখাহ লোৱা লবলগীয়া হৈছে বা ঘনে ঘনে উখাহ লৈছে ঘন হৈছে উখা তেতিয়া ডক্টৰ ওচৰলৈ যোৱাটো প্ৰয়োজন আৰু অক্সিজেনৰ কথাটো আপুনি ক'লে মই ডক্টৰ ৰশ্মি স্নাতা বৰ্মন আপোনাৰ ওচৰলৈ আহিছো শিক্ষৰটো মন্তব্য হয় এখিনি আমি এটা গম পালো যে মাইল্ড মডাৰেট সিভিয়াৰ ইনফেকচন হলে আমি কিতিয়া ডক্টৰৰ ওচৰলৈ যাম তাৰ লগতে বহু সংখ্যক লোক এই সিম্পটমেটিক হৈ থাকিব পাৰে কাৰণ এই সিম্পটমেটিক ইনফেকচনটোৱে আমাৰ actually challenge কাৰণ যদি আপনাৰ একো লক্ষণে না থাকে তেতিয়া তো আপুনি মানে মাস্ক পৰিধান নকৰে বা তেনেকে আপুনি ঘুৰি ফুৰিব গতিকে এইটো কথাৰ ওপৰত মই স্ট্ৰেছ কৰিছো যে Hokolwe Zitia Manhor Homagom Hoa Jagat Jai ba close at a roomot ba Henukata manezot ventilation mane iman nai mane Henukat Jagat Jai mask on Puridhan Kuri Zabolage, Tenuka cinema holot bar cinema sabole zabo moi mana koranai, kindu tate her mask on pin his abo parapocot avoid Kuribo e two season of Zihetu Eniquat Honorata Amar area hoise. Ami eke drihotre Kuribo Pound Zita Goromor Dinahibo a virus to Prokop Nuavo. Itia Tamne Itia winterot at a heritage flu hoi by a respiratory viral a bilak mane winter season not a me the hapao manejunto mane to general montabo. Kudike etuata ahe peak to ahibo as a co subside kuribo a co virus to mane at a aro at a belek holoni hoipela aquata belek report a co next season at aibo. It's the basic nature of the virus. Zeneke coluse zitia severity transmission transmissibility besi hobole hole tar pathogenicity ba hedu kom hobo lage hokti he bostu tu hole he etu virus or survival strategy jodi mane akranto kora lokjonak mari pele tene transmit kene ke hobo godike hetu hoise nature or basic eta niyom mane virus e nibisare je tor host to mori jay karon because it has to survive with the host host noha ke virus survive koribo noare protijon byaktir hoirot ekhon ghor bonai hoy ekhon ghor por ekhon ghor legi thake hoy ei virus or dynamics to buji pabo lagibo aru এই কথাবিলাকত গুরুত্ব দিব লাগিব যে জেনেকে সকল মাস্ক পৰিধান কৰক হ্যান্ড হাইজিন মেইনটেইন কৰক আৰু নিজৰ দায়িত্ব বুজি পেলাইছ নিজৰ দায়িত্ব বুজি পেলাই চলক ডক্টৰ ৰূপম চৌধুৰী হেখৰ মন্তব্য 2 মিনিট দিবলৈ অনুৰোধ জনাম হয় মেডাম সকলে গটিখিনি কথা কলেও এন্ড ডক্টৰ মানসও কলে কেনেকুৱা ৰেসপিৰেটৰী কেনেকুৱা সিম্পটম হ'ব পাৰে কিটা ডক্টৰটা যাব লাগে আকৌ ঘুৰি আহিম ডায়াবেটিস পেশেন্টৰ ওপৰতে খুবই জৰুৰী কাৰণ আজিকালি হয় হাইপাৰটেনসিভ পেশেন্ট হওক जे होकलर हार्ट प्रॉब्लम আছে বা আপনার কিডনি স্পেসিফিকলি রিনেলি কম্প্রোমাইজ পেশেন্ট ইমিউনিটি টু কম থাকে এইচআইভি পেশেন্টস কিছু হকল পেশেন্ট কর্কট ৰোগৰ মাধ্যমে কৈ আছেলে তেওঁলোকে যদি ৰেডিওথেৰাপি নিকট আছে কিমোথেৰাপি তেতিয়াও এটা আমি ভাবু হেই সময়ত ইমিউনিটি টু ডাউন হয় সো এই হকল পেশেন্টে খুব ধ্যান ৰাখিব লাগিব কেনেকে ধ্যান ৰাখিব লাগে অলৰেডি স্পেশালিষ্টে কৈছে আপোনালোক গটেখিনি ডায়াবেটিক পেশেন্টে সুগাৰ কন্ট্ৰোল টু আপোনাৰ যদি HbA1c 7 তকৈ ওপৰ আছে চেষ্টা কৰক এবাৰ নিজৰ ডক্টৰক গৈ লগ ধৰক যে এই সময়ত কি কৰিব পাৰি যাত যত আমি ফাইট কৰিব ইনফেকশন টু ফাইট কৰিব কাৰণে সহায় কৰিব স্পেসিফিক্যালি ইনসুলিন ইজ সামথিং which gives it's an anabolic hormone আপনা হয়তো ইনফেক্টিভ পিৰিয়ডত ইনসুলিন ললে হেতুৱে কিছু সহায় কৰিব আমি ভাবো আৰু ইনসুলিন আজিকালি এনেকো আছে যে এবাৰ দিনত ললে হয় পেইনলেস আপুনি গমে না পাবো মহে কামৰিলো বেছিকে বিখাই মানে সো আপুনি ভয় কৰি থাকিব না লাগে গুড সুগাৰ কন্ট্ৰোলে আপোনাক বহুত সুস্থ কৰি ৰাখিব গুড সুগাৰ কন্ট্ৰোল প্ৰেশাৰ কন্ট্ৰোল কোলেষ্ট্ৰল যদি আছে সেইখিনিও কন্ট্ৰোল কৰি ৰাখিব আৰু ৰেগুলাৰ মেডিকেশন খেল আৰু আপুনি এটা ৰিজাল্টৰ কথা ক'লে আপোনাৰ গৱেষণাৰ যি সকলৰ কোভিড হৈছিল তেওঁলোকৰ কোলেষ্ট্ৰল লেভেলত কিছু ইৰেটিক symptoms দেখা পোৱা গৈছে ইনিশিয়াল ফেজত কিন্তু গৱেষণা চলি আছে অনাগত সময়ত পুনৰ আপোনাৰ পৰা এক্সপাৰ্টিজ লম মই হেখৰটো মন্তব্যৰ কাৰণে ডক্টৰ দিনা ৰাজা আপোনাৰ ওচৰলৈ গৈছো ডক্টৰ দিনা ৰাজা হয় এতিয়া যাৰ এতিয়া অলপো যদি গাত বেয়া লাগে মই ভাবো সবৰ কাৰণে মই কৈছো যে অলপো যদি বেয়া লাগে ফিভারিশ ফিল হয় বা কা পানি লাগা তেতিয়া নিজে তা মানে ঘৰত ৰেস্ট লব লাগিব লব লাগাটো উচিত আৰু যাতে কামত না যায় তেতিয়া হেতু সময়ত আৰু যাতে কামত না যায় ঘৰতে অলপ ৰেস্ট লয় আৰু মাইল্ড মডৰেট সিভিয়াৰ বুলি কলে যেতিয়া মাইল্ড হলে তেতিয়া নিজে ঘৰতে যদি আমি কোৱাৰেন্টাইন কৰি ৰাখে তেতিয়া এট লিষ্ট স্প্ৰেড নকৰে আৰু মডৰেট আৰু সিভিয়াৰ হলে তো ডক্টৰৰ তাতো যাবই লাগে আৰু আৰু এতে কও যে নিজৰ ফিটনেস তো বঢ়াই ৰাখিবলে যাতে আৰু যেনেকে কলে যে ডায়াবেটিস অলপ কন্ট্ৰোল ৰাখিবলে আৰু বেলেগ বেমাৰ যাতে অলপ কন্ট্ৰোল কৰে আৰু নিজে গেম ষ্টেন্স খেলি অলপ যাতে ভিটামিন খায় আৰু এখিনি কৈপলা আৰু নিজৰ ফিটনেস তো বঢ়াই পেলাই যাতে ইমিউনিটি এটা যাতে সবৰে ডেভেলপ হয় সবৰে ডেভেলপ হয় সবৰে ডেভেলপ হয় মই অনুষ্ঠান সামৰিব লাগিব কিছু কথা চেষ্টা কৰিলো ৰাইজক জনাবলৈ যদিও এই মুহূৰ্তৰ সংকাৰ কাৰণ নাই যে JN.1 ভেৰিয়েণ্টৰ সাব ভেৰিয়েণ্টৰ পৰা কাৰণ সৰকাৰে কৈছে যিবোৰ সিম্পটমস লক্ষণ দেখা দিছে সেইবোৰ লক্ষণ মাইল্ড কিন্তু পৰৱৰ্তী সময়ত সিকুৱেন্সিংৰ পিছত কি দৰে পৰিস্থিতি আগভাইহে এই মুহূৰ্তত ক'ব পৰা নাযায় কিন্তু ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদিব পৰা শক্তি JN.1 ৰ আছে বুলি বিভিন্নজনে কৈছে মূল মন্ত্ৰটো হৈছে সুস্থ থাকক সুষম খাদ্য খাওক এক্সাৰসাইজ কৰক আৰু নিজৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰক আৰু যদি হে কোমৰবিড কণ্ডিশ্যন আছে ডায়াবেটিছ হাৰ্টৰ ৰোগ ইত্যাদি ইত্যাদি সেইবোৰো কন্ট্ৰলত ৰাখিলে আমি ভংকাৰ ভয় খোৱাৰ কোনো কাৰণ নাই মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ডক্টৰ প্ৰণিতা হয়কিয়া ডক্টৰ ৰশ্মি স্নাতা বৰ্মন ডক্টৰ মানস জ্যোতি হয়কিয়া ডক্টৰ ৰূপম চৌধুৰী আৰু ডক্টৰ দিনা ৰাজা পাঁচগৰাকী চিকিৎসকক মই ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক এই চিন্তাৰ সমলৰে অনুষ্ঠান সামৰিছো শুভৰাত্ৰি Batoria